মই আমাৰ প্ৰথম শ্ৰেণী অকণিহঁত তোমালোক আটাইকে স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। প্ৰিয় দৰ্শকসকল, আপোনালোকেও এই কণ কণ ছাত্ৰ ছাত্ৰীসকলক এই ভিডিঅ'বোৰ দি আপোনালোকৰ সন্তান হওক, বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী হওক, যেই নহওক, আমাৰ নতুন প্ৰজন্ম শিশুসকলক অকণমান সহায় হাত আগবঢ়াব, যাতে তেওঁলোকে প্ৰথমৰ পৰাই বৰ্ণসমূহ ভালদৰে খৰচি মাৰি শিকি যাব পাৰে। তাৰ বাবে মৰমৰ কণীহঁত, তোমালোকে অংকুৰণ পাঠ্যপুথিৰ 18 পৃষ্ঠাটো উলিয়াই লোৱাচোন। অঁ, তোমালোকে আকৌ 18 পৃষ্ঠাটো ভালদৰে শিকিছানে নাই? 1, 2, 8, 1 আৰু 8টো যিসকলে নাজানা তেওঁলোকে এই ছবিখন চাই পেলাই তোমালোকে পাঠটো উলিয়াই লোৱা। পাইছানে বিচাৰি? তোমালোকে নিশ্চয় বিচাৰি পাবা। এই চোৱাচোন, ইয়াত লিখা আছে, তলত দিয়া আখৰেৰে গঠন হোৱা শব্দ কওঁ আহা, নহয়নে? আমি এই আখৰবিলাক যিবিলাক আছে, এই আখৰবিলাকৰে আমি শব্দ সাজি সাজি ক'ব লাগে। এই আখৰবোৰো চিনি পাব লাগিব, আৰু এই আখৰবোৰো ক'ত ক'ত থাকে সেয়াও তোমালোকে জানিব লাগিব। প্ৰথমতে কি আছে ইয়াত? হছই, নহয়নে? হছই, দেখিছানে? এই হছই বাৰু ক'ত ক'ত থাকে? ইটাত থাকে, নহয়নে? হছই ক'ত থাকে? ইটাত থাকে। এইটো হছই হয়নে বাৰু? চোৱাচোন, এইটো হছই। হছই ক'ত থাকে? ইটাত থাকে। আৰু ক'ত ক'ত থাকে হছই? ইকৰাত থাকে, নহয়নে? ইনা, ইনামণি, ইনা, এইবোৰতো হছইটো লাগে। ঠিক আছে, তাৰপিছত আছে, হছইটো হ'ল আকৌ স্বৰবৰ্ণ দেই। তাৰপিছত আছে হছৌ, হছৌটো হ'ল স্বৰবৰ্ণ, নহয়নে? এই স্বৰবৰ্ণৰ হছৌটো ক'ত থাকে? তোমালোকে হছইটো হছই নকৈ ই বুলি ক'লেও হ'ব, কিন্তু তোমালোকৰ সুবিধাৰ কাৰণে কি বুলি কোৱা হয়? হছৌ দীঘৌ বুলি কোৱা হয়। হছৌ মানে হৈছে চুটি, চুটিকৈ ক'ব লাগে, আৰু দীঘৌ বুলি ক'লে দীঘলকৈ অকণমান মাতিব লাগে। হছই বুলি ক'লে চুটিকৈ, দীঘৈ বুলি ক'লে দীঘলকৈ মাতিব লাগে, ই ই এনেকুৱা ধৰণে। তাৰপিছত আছে হছৌ, নহয়নে? হছৌ ক'ত ক'ত থাকে? হছৌ থাকে উটত, নহয়নে? হছৌ ক'ত থাকে? উটত থাকে। এইয়া চোৱাচোন, এইটো হ'ল হছৌ। ইয়াক ভালকৈ চিনি থবা দেই, হছৌ। ওপৰত টিকনি আছে কিন্তু দেই, কাৰ কাৰ মূৰত টিকনি কোনে কোনে বান্ধে সেইটো চাবা আকৌ তোমালোকে, হছৌ, নহয়নে? আৰু এই হছৌটো ক'ত থাকে? উটত থাকে। এইটো উট চোৱা, এইটো, এইটো উট। উট আকৌ কি কি বস্তু? এইটো হৈছে মৰুভূমিত থাকে, ইয়াৰ পিঠিত উঠি মানুহবোৰে অলৈ তলৈ যায়, বহু দূৰলৈকে যাব পাৰে, আৰু সেইকাৰণে উটক কি বুলি কোৱা হয়? মৰুভূমি জাহাজ বুলিও কয়, নহয়নে? ঠিক আছে, তাৰপিছত কি আছে? এ, এ, এ ক'ত থাকে বাৰু? এ থাকে এৰাপাতত, এৰিপলুত, নহয়নে? এৰিপলু, এৰাপাতত, এৰি চাদৰত এ থাকে। আকৌ ক'ত থাকে? একত থাকে। এক বুলি কওঁতে এ লাগে, এশ বুলি কওঁতে এ লাগে, নহয়নে? ক'ত নাথাকে? ই চবতে থাকে, নহয়নে? আমি বিচাৰিব জানিলেই হ'ল, এইটো এ, দেখিছানে? এ, এ, দেখিছা? এ হ'ল এইয়া, ইয়াত চোৱাচোন, এইখন এৰাপাত, দেখিছা? এইয়া এৰাপাত, এৰাপাত কোনে খায় আকৌ? এৰি পলুৱে খায়, নহয়নে? ঠিক আছে, তাৰপিছত কি আছে? বৰ্গীয় জ, বৰ্গীয় জ, বৰ্গীয়া নক'বা দেই, বৰ্গীয় জ, এইটো হ'ল বৰ্গীয় জ, দেখিছানে? আৰু ইয়াত হ'ল এইটো। বৰ্গীয় জ ক'ত থাকে বাৰু? বৰ্গীয় জ ক'ত থাকে? তোমালোকৰ ইয়াত দিয়া ছবিবোৰৰ ভিতৰত ক'ত আছে? এই জলকীয়াত আছে, বৰ্গীয় জটো জলকীয়াত আছে, নহয়নে? বৰ্গীয় জ জলকীয়াত থাকে। আৰু ক'ত থাকে? জাপিত থাকে, নহয়নে? জাকৈত থাকে, সেইবোৰত থাকে বৰ্গীয় জটো। গতিকে তোমালোকে ক'ত ক'ত থাকেও বিচাৰি থাকিবা, অনবৰতে তোমালোকে বিচাৰি থাকিবা, বৰ্গীয় জটো ক'ত ক'ত থাকে বাৰু, ক'ত ক'ত আমি পাওঁ, কি কৰোঁতে পাওঁ, সেই তেনেকুৱা শব্দবোৰ তোমালোকে ক'ত ক'ত লাগে বিচাৰি ফুৰিবা। তাৰপিছত কি আছে? মূৰ্ধন্য ন, মূৰ্ধন্য ন কিন্তু সদায় পিছতহে বহে দেই,
মূৰ্ধন নৰে কিন্তু একো শব্দ আৰম্ভ নহয়। সেইটো কথা তোমালোকে মনত ৰাখিবা, মূৰ্ধন্য ন, মূৰ্ধন্য ন, মধনীয়া ন নহয় দেই, মূৰ্ধন্য ন। আৰু এই মূৰ্ধন্য ন এইটো চোৱাচোন, ই ক'ত ক'ত থাকে বাৰু? এই তোমালোকৰ দিয়া ছবিবোৰৰ ভিতৰত ক'ত আছে? এই কাণত আছে, কাণত, কাণ ন বুলি কওঁতে ন, যিটো ন সেইটো মূৰ্ধন্য ন। মূৰ্ধন্য ন সদায় পিছত বহে, ই কেতিয়াও আগত নবহে। আৰু ক'ত ক'ত বহে বাৰু? কাণত থাকে, পাণত থাকে, নহয়নে, বিন, বিনত থাকে, এইবোৰত থাকে মূৰ্ধন্য ন। আৰু বহুতত ক'ৰবাত ক'ৰবাত থাকিব। তাৰপিছত কি আছে? দন্তত, দন্তত, দন্তীয়াত নহয় দেই, দন্তত, এইটো হ'ল দন্তত, দেখিছানে? দন্তত ইয়াৰ ছবিবোৰৰ ভিতৰত ক'ত আছে? এইটো তলাত আছে, নহয়নে, দন্তত তলা। আৰু দন্তত কি হ'ব পাৰে? দন্তত তলা, দন্তত তগৰ, তৰা, নহয়নে, তবলা, এইবোৰত থাকে দন্তত। তাৰপিছত কি আছে? দন্ত ন, দেখিছানে, দন্ত ন, দন্ত নটো ইয়াত ক'ত আছে বাৰু চাওঁ, ইয়াত কি কি ছবিত আছে দন্ত নটো ক'ত থাকিব? এইটো দন্ত ন নাক, নাকত দন্ত নটো লাগিবই। আৰু ক'ত ক'ত থাকিব পাৰে বাৰু? এইটো চোৱা দন্ত ন, এইটো আমি ন কেইটা পালোঁ? দুটা, এটা হ'ল মূৰ্ধন্য ন, এটা হ'ল দন্ত ন, দেখিছানে, মূৰ্ধন্য নৰ ওপৰত মাত্ৰা নাই, আৰু ই অকণমান সৰু নিচিনা, আৰু ইয়াত আছে কি? অৰ্ধমাত্ৰা, এইটো অৰ্ধমাত্ৰা বৰ্ণ, আধা আছে অকণমান, আৰু এটা দন্ত ন, দুটা ন পালোঁ, নহয়নে, আৰু ন, দন্ত ন ক'ত থাকিব পাৰে? নাৱত থাকিব পাৰে, নহয়নে, নাও, দন্ত ন নাৱত থাকে, নহয়নে, তোমালোকে সেইটো ক'ত ক'ত থাকে উলিয়াবা। তাৰপিছত ম, এইটো হ'ল ম, নহয়নে, ম, এই মটো ক'ত থাকে এতিয়া ইয়াত চাওঁচোন, মটো ক'ত আছে তোমালোকৰ ছবিবোৰৰ ভিতৰত ক'ত আছে বাৰু ম? এইটো ম, এইটো ম, ম ক'ত আছে? মমত আছে ম, এই মমত ম আছে, দেখিছানে, মমত ম। আৰু মটো ক'ত থাকিব পাৰে? ম, মকৰা, মলম, মৰম, এইবোৰত থাকে, নহয়নে বাৰু? গতিকে মেকুৰীটো থাকিব পাৰে, মটো ক'ত ক'ত লাগে, আৰু তোমালোকে যিমানে পঢ়িবা সিমানে ম লগা, ত লগা, এনেকুৱা বৰ্ণবোৰৰ শব্দবোৰ বিচাৰি পাবা। আৰু এইখিনিতে মই অভিভাৱকসকলক, আন আন দৰ্শকসকলক ক'ব খোজোঁ যে ইয়াত ইয়াত আমাৰ এটা ইনষ্ট্ৰাকশ্যন আছে, বিভিন্ন নামৰ সহায়ত এই আখৰকেইটা, হছই হছৌ, এ বৰ্গজ, মূৰ্ধন্য ন, দন্তত, দন্ত নম, আখৰকেইটাৰ অনুশীলন কৰা বুলি কৈছে, কোৱা হৈছে। আৰু শব্দ, চিত্ৰ আৰু বৰ্ণ কাৰ্ডৰ সহায় ল'ব লাগে। মই সেইবাবে বৰ্ণ কাৰ্ডৰ সহায় লৈ পেলাই এই পাঠটো আগবঢ়ালোঁ। আপোনালোকে সুন্দৰকৈ ছাত্ৰ ছাত্ৰীক বুজাবলৈ সহজ হোৱাকৈ মই ভিডিঅ'টো বনাই তৈয়াৰ কৰিছোঁ। আপোনালোকে নিশ্চয় আদৰি ল'ব আৰু সকলোৱে লাইক কৰিব। আহোঁ দেই।